সুন্দরী ওয়ারে লয় রাখে সদিয়ারে অতিকে সুন্দরী ওয়ারে জীবন রহস্য মোর শুনিবি অভাগে চঞ্চল নহব ধীৰময় স্থিৰময় অচল অতল জানা কোন মই জানো আপুনি মোৰ স্বামী আপুনি মোৰ দেৱতাৰ আৰু কি জানা পদ্মা আৰু প্ৰভু জানিবৰ নাই প্ৰয়োজন শুনা পদ্মা হুতপুত্ৰ মই জানো প্ৰিয়তম না জানা হুতপুত্ৰ মই আছিলো এদিন কিন্তু আজি হলো কুন্তিৰ পুত্ৰ মই জ্যেষ্ঠ পাণ্ডৱৰ উপহাস নকৰিব প্ৰভু উপহাস নুহে পদ মাতা আহি নিজ মুখে যমুনাৰ তীৰত কৈ গ'ল আজি প্ৰভাতত ৰাধাৰ নন্দন তুমি নহয় কুন্তিৰ পুত্ৰ তুমি মোৰ প্ৰথম তনয় দয়াময় তোমাৰ অনন্ত লীলা অপাৰ করুণা নহয় প্রিয়ে ইজে প্রতারণা নহলেন ব্যর্থ করি জীবনের সোণালী গরিমা শির পতি লই ঋষির অভিশাপ জীবনের যবনিকা পরার আগতে জানিলো হেতেন যদি রাজেশ্বরী কুন্তি মাতৃ বলে মোর স্বার্থপর ও পদ্মা সমগ্র পৃথিবী মাথো স্বার্থর আকর প্রিয়তম ওরা পদ্মা কলঙ্ক হানি শৈশৱৰে পৰা সহিল যতনা কত অপমান কোতা তেতিয়াতো জননী নাকান্দিলে প্ৰাণ হীন নিজ কুলদ্ৰৱ বুলি মোক আচাৰ্য দুৰ্ণয় নিদিলে অস্ত্ৰ শিক্ষা ঘৃণাত দ্ৰুপদীৰ স্বয়ম্বৰৰ দিনা দ্ৰুপদ বালাই মোক কৰিছিল কত অপমান পুতক নিদো বুলি পৰমাল্য দান কোতা তেতিয়াতো জননী নাকান্দিলে প্ৰাণ আৰু আজি
অতীতৰ নিদাৰুণ কথা আৰু নুশুনাব মোক প্ৰভু নোৱাৰো বুজিব কিয় জানো আছিলে অতদিনে গোপনে আপোনাৰ জীৱন ৰহস্য ৰহস্যৰ বাবেই পদ্মা জীৱন ৰহস্য মোৰ গোপনে আছিল কি ৰহস্য শুনা পদ্মা কুমাৰী আছিল যেতিয়া জননী মোৰ আদিত্যৰ তেজত দেখা পালেই কৰ্ণক তোমাৰ কলংকৰ চেকা ধুই নিকাহ কৰিবৰ উপায় আছিল মাথো এই নিশখাই নিকিনি কৰ্ণক জ্ঞান কৰি মাটিৰ পুতলা অকাতৰ অম্লান বদনে বিখৰ দিলে নদীৰ গৰ্ভত বিসৰ্জিলে নদীৰ গৰ্ভ নিদিবনে নহলে যে নৰয় নাৰীৰ সতীৰ সতীত্ব মহিমা গৰ্ভজাত সন্তান কোনহতে চেনেহী মাতৃয়ে শান্ত হোৱা পদ্মা তথাপিতো জননী মোৰ আৰাধ্য গোসানী হওক পাণ্ডৱ মোৰ নিজ সহোদৰ হওক জননী কুন্তি মোৰ তথাপিতো বিফল নহব প্ৰিয়ে জীৱনৰ পণ সখা মোৰ ভাতা মোৰ মাথো দুৰ্যোধন নালাগে ৰাজত নালাগে জ্যেষ্ঠতা সুত আখ্যা মোৰ জীৱনৰ শ্ৰেষ্ঠ পদ পদ্মা সুত আখ্যা মোৰ জীৱনৰ শ্ৰেষ্ঠ পদ এতিয়া বলক ৰংগ